বাইকটো লৈ ল'ব লাগিছিলে, ছাৰ নোসোমাইতো ভিতৰত। গাঁও পঞ্চায়ত আমাৰ বি পি এমৰো সহযোগত যি মোৰ দেশ মোৰ মাটি আমাৰ এই কাৰ্যসূচীটো প্ৰধানমন্ত্ৰী ডাঙৰীয়ে যি আহ্বান জনাইছিল যে ভাৰতবৰ্ষৰ চুকে কোণে মাটি সংগ্ৰহ কৰি পেলাই আমাৰ ৰাজধানী দিল্লীত প্ৰতিষ্ঠা কৰাৰ কাৰণে গোটেই দেশখনক একত্ৰিত কৰি আমাৰ দেশৰ সৰ্বাংগীন উন্নয়নৰ কাৰণে যি সংকল্প লৈ স্বাধীনতাৰ অমৃত মহোৎসৱৰ লগত সংগতি ৰাখি আহ্বান জনাইছিল। আজি এই কাৰ্যসূচীটো আমাৰ উত্তৰ চিলাপন্থা গাঁও পঞ্চায়ত আৰু আমাৰ এন আৰ এল এমৰ যি বি পি এম আছে তেওঁৰ নেতৃত্বত এই কাৰ্যসূচীটো পালন কৰাৰ কাৰণে আৰু ময়ো কাৰ্যসূচীটোত শুভাৰম্ভ কৰিবলৈ পাই নিজকে ধন্য মানিছোঁ। গতিকে মই তেখেতসকললৈ ধন্যবাদ জনাইছোঁ আৰু ৰাইজৰ বিপুল সঁহাৰি যে প্ৰধানমন্ত্ৰী ডাঙৰীয়াৰ এই আহ্বানৰ প্ৰতি যি সঁহাৰি আগবঢ়াইছে, তেখেতৰ প্ৰতি আস্থা বিশ্বাস ৰাইজৰ কিমান আছে, সেইটো অকল আমাৰ এই উত্তৰ চিলাপন্থাতে নহয়, আমাৰ 19টা গাঁও পঞ্চায়ত সমষ্টিটো, আমাৰ 2খন পৌৰসভা, যে সকলোতে চুকে কোণে এই সঁহাৰি আগবঢ়াইছে প্ৰধানমন্ত্ৰী ডাঙৰীয়া আহ্বানৰ প্ৰতি। আৰু এয়া মাটি লৈ পেলাই আমাৰে অঞ্চলৰ নদুৱাৰ ব্লকৰ পৰাও যাব, পৌৰসভাৰ পৰাও যাব, যে আমাৰ সমষ্টিৰ পৰা 5জন দিল্লীলৈকে যাব এই মাটি লৈ পেলাই, আমাৰ মাটি লৈ পেলাই দিল্লীত প্ৰতিষ্ঠা কৰিবগৈ। গতিকে মই নিজকে ধন্য মানিছোঁ আৰু সহযোগিতাৰ কাৰণে সকলোকে ধন্যবাদ জ্ঞাপন কৰিছোঁ। বাইকটো লৈ ল'ব লাগিছিলে, ছাৰ নোসোমাইতো ভিতৰত। Hari Ram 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 Hari Ram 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 Hari Ram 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 Hari Ram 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 Ram